বৰপেটা ভৰি পৰিছিল পাঁচ ফুটীয়া টিউবেলেৰে। এইবাৰ পাটবাউসীৰ আশ্ৰয় শিবিৰত ওলাল পাঁচ ফুটীয়া। এসপ্তাহেও সেই টিউবেল সলনি নকৰিলে প্ৰশাসনে। বানাক্ৰান্তক বন্ধকত থৈ জনস্বাস্থ্য কাৰিকৰী বিভাগক লৈ সমগ্ৰ বৰপেটা জিলাই পাঁচ ফুটীয়া টিউবেলেৰে ভৰাই পেলাইছিল বৰপেটা জিলা প্ৰশাসনে। বৰপেটা সদৰৰ ভকতপাৰাৰ পাঁচ ফুটীয়াৰ কাহিনীয়ে ৰাজ্য টোলপাৰ লগোৱাৰ পিছত তদন্ত ঘোষণা কৰি প্ৰশাসনে লগে লগে সেই টিউবেলটো সলালে। কিন্তু পোহৰলৈ নহা আন বহু প্ৰান্তত এতিয়াও বন্যাক্ৰক উপহাস কৰি জিলিকি আছে বৰপেটা প্ৰশাসনৰ পাঁচ ফুটীয়া। এইটো চহৰখনৰ পৰা কিছু নিলগৰ পাটবাউসীৰ বান আশ্ৰয় শিবিৰত জিলা প্ৰশাসনৰ উদ্যোগত জনস্বাস্থ্যৰ পাঁচ ফুটীয়া টিউবেল। বৰপেটাৰ পাঁচ ফুটীয়াই ঘোলা পানী দিছিল যদিও পাটবাউসীৰ এই পাঁচ ফুটীয়াই সেইখন কৰোণাও নকৰিলে। পোতাৰ দিন ধৰি পাঁচ ফুটীয়া শুয়েই থাকি এতিয়া কোনোবাই টান এটা মাৰি দিলেই গোটেইটো উঠি আহে। এসপ্তাহ দাঙি দিব পাৰি বাস বঢ়িয়া। তলত একো নাই না? তলত তলটো চাওঁ, তলত একো নাই। দমকলটো বহাই দিয়ক। তাৰমানে আপোনালোকে এইটো বহাৰ পৰা আজি যিমান দিন আগৰ পৰা বহাইছে পানী পোৱা নাই? পানী পোৱা নাই, খালি ভেফেক আহে। কাৰোবাক হেৰি অভিযোগ দিছে ন? অভিযোগ মানে কাক দিম আৰু, এটাতো এটা আছে পুৰণা। বৰপেটাৰ ঘটনাটো পোহৰলৈ অহাৰ লগে লগে তদন্ত ঘোষণা কৰি ইতিমধ্যে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তা উৎপলানন্দ দাস আৰু কনিষ্ঠ অভিযন্তা ফখৰুল আলম বৰভূঞাক নিলম্বিত কৰা হৈছে। কিন্তু এইমাত্ৰ দুজন বিষয়াই এই বৃহৎ অনিয়মটোত জড়িত আছিল নে? যদি প্ৰশাসনৰ আন কোনো শীৰ্ষ বিষয়া এই কামত জড়িত নহয় তেন্তে সেই ঘটনাটো পোহৰলৈ অহাৰ প্ৰায় এসপ্তাহৰ পিছতো প্ৰশাসনে সকলো পাঁচফুটীয়া সলনি কৰিব নোৱাৰিলে কিয়? তাৰমানে পাঁচফুটীয়া কাৰণে সৰু চলিবিলাক তাৰমানে লৰালৰি কৰে। কিমান ফুট দিব লাগে? একচুৱেলি দিব লাগে নেহৰ ত্ৰিছ ফুট এটা আছিল ভাল, কিন্তু পঁয়ত্ৰিছ ফুটমান কৰিছিলোঁ, বেয়া পালোঁ। তাৰপিছত কৰা নাই তাৰ পিছত ফোন কৰিলোঁ আমি ঠিক আছে যে দাদা ইমান ইমান ভাল হয়, তই ঠিক আছে তাতে দি। আৰু দমকল খালী লৰে খালী লৰে তলং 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 দমকল একদম বেয়া হৈ গৈছে। পাটবাউসীৰ ঘটনাৰ পিছত জিলা উপায়ুক্তজনে কোনো কাৰণতে এতিয়া দায়িত্ব এৰাই চলিব নোৱাৰে। প্ৰথমতে তেওঁ জনস্বাস্থ্যৰ হতুৱাই বান সাহায্যৰ কাম সঠিকভাৱে কৰিব নোৱাৰিলে আৰু এতিয়া প্ৰমাণিত হ'ল অনিয়ম পোহৰলৈ অহাৰ পিছতো তেওঁ তৎপৰতাই ব্যৱস্থা গ্ৰহণ কৰিবও নোৱাৰিলে। হয়তো জিলা এখন চলাব পৰাকৈ তেওঁৰ যোগ্যতা নাই, নহয় এই অনিয়মৰ সৈতে তেওঁও জড়িত। পুথৰ ওপৰত ভকতপাৰাৰ পৰা পাটবাউসীলৈ পাঁচফুটীয়াৰ কাহিনী চকুৰে দেখাৰ দৰে বা উপায়ুক্তই মুখ্যমন্ত্ৰীৰ ধমকত দিয়া তদন্তৰ প্ৰতিবেদনত অহা তথ্যৰ দৰে সহজ নহয়। ব্যুৰ ৰিপৰ্ট, DY365।